নমস্কাৰ, আপোনাক স্বাগতম জানাইছো আৰু কেফিউজনলৈ। আজি এই ভিডিওটোৰ কথা পাতিম অৰুণোদয় আঁচনিৰ বাবে আপুনি কেনেদৰে আবেদন কৰিব আৰু আপোনাৰ ডকুমেণ্টছ কি কি দৰকাৰ হ'ব এই ভিডিওটোত কথা পাতিম। অৰুণোদয় আঁচনি আপুনি আবেদন কৰিলে লাভ কৰিব প্ৰত্যেক মাহে 830 টকাকৈ। যদি আপুনি আবেদন কৰিম বুলি ভাবি আছিলে আবেদন কৰিব পাৰিব। বৰ্তমান আপোনাৰ আবেদন প্ৰক্ৰিয়া চলি আছে, গতিকে আপুনি আবেদন কৰিব পাৰিব। এই ভিডিঅ'টো চাব, এই ভিডিঅ'টো চোৱাৰ পিছত আপুনি কেনেদৰে আবেদন কৰিব লাগিব সকলো কথা গম পাব। গতিকে এই ভিডিঅ'টো প্ৰথম পৰা আপুনি শেষলৈকে চাই থাকিব। যদি মোৰ চেনেলটো আপুনি এতিয়াও ছাবস্ক্রাইব কৰা নাই, চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষত যিটো বেল আইকন আছে সেইটো অল কৰি দবা ৰাখিব, এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ ডেইলি আপডেট পাই থাকিবলৈ। আহক সম্পূৰ্ণ ডিটেইলছখিনি চাই লওঁ কেনেদৰে আবেদন কৰিব লাগিব। প্ৰথম আপুনি অৰুণোদয় যিখন ফৰ্ম সেই ফৰ্মখন ডাউনলোড কৰিব লাগিব। সেইখন ডাউনলোড কৰাৰ পিছত আপুনি ভালদৰে ফিল আপ কৰি ল'ব। কেনেদৰে ফিল আপ কৰিব চাই লওঁ আহক। প্ৰথম আহি গ'ল আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ। এপ্লিকেশ্যন নাম্বাৰটো আপুনি ফিল নকৰিলেও হ'ব। আপোনাৰ ডিষ্ট্ৰিক্ট নাম, ডিষ্ট্ৰিক্ট আহি গ'ল প্ৰথম, প্ৰথম জিলা। আপোনাৰ জিলাৰ নামটো ইয়াতে লিখিব, ইয়াত নগৰ আৰু গ্ৰাম্য যিটো আপোনাৰ, যদি নগৰ হয় আপুনি ইয়াতে টিক কৰিব, যদি আপুনি গ্ৰাম্য হয় তেতিয়া আপুনি ইয়াতে ৰাইট চিন দিব। তাৰিখ আপুনি যিদিনা এপ্লাই কৰে সেইদিনা তাৰিখটো আপুনি ইয়াতে লিখি দিব। ইয়াত এপ্লিকেশ্যন ডিটেইলছ, আবেদনকাৰী বিৱৰণ, প্ৰথম আপুনি ইয়াত খণ্ড, ইউ এল বি নেম, খণ্ডৰ নাম আৰু নগৰ, স্থানীয় সংস্থা, আপোনাৰ যিটো ব্লক পৰে আপুনি ইয়াতে লিখি দিব, আৰু আপোনাৰ গাঁও পঞ্চায়ত, টাউন নেম, আপোনাৰ যিটো গাঁও পঞ্চায়ত পৰে আপুনি ইয়াতে গাঁও পঞ্চায়তটো আপুনি নামটো ইয়াতে ভৰাই দিব। ইয়াৰ পিছত আহি গ'ল ভিলেজ নেম, ৱাৰ্ড নাম্বাৰ, আপোনাৰ গাঁৱৰ নাম, ৱাৰ্ড নং, যিটো আপোনাৰ গাঁৱৰ নাম হয় আপুনি ইয়াতে লিখিব, আৰু লোকেলিটি ইন টাউন, বাস কৰা নগৰ অঞ্চলৰ নাম, আপোনাৰ যিটো অঞ্চলত আপুনি বাস কৰি আছে, যিটো আপোনাৰ টাউন এৰিয়া পৰে, সেই টাউনৰ নামটো আপুনি ইয়াতে ভৰাই দিব। ইয়াতে আপুনি টাউনৰ নামটো ইয়াতে লিখি দিব। ইয়াত আপোনাৰ এপ্লিকেশ্যন ফাৰ্ষ্ট নেম, আপোনাৰ নামৰ যিটো প্ৰথম অংশ সেই অংশটো আপুনি ইয়াতে লিখিব। যদি আপোনাৰ মধ্য অংশ আছে তেতিয়া আপুনি ইয়াতে লিখিব, যদি আপোনাৰ মধ্য অংশ নাই তেতিয়া আপুনি ইয়াতে নিলিখিলেও হ'ব। আপুনি লাষ্ট নেম আৰু যিটো আপোনাৰ লাষ্ট নেম, লাষ্ট নেমটো আপুনি ইয়াতে লিখিব, নামৰ শেষ অংশ আপুনি ইয়াতে নামৰ সেই অংশ ইয়াতে লিখি দিব। ইয়াৰ পিছত আহিলে আপোনাৰ জেণ্ডাৰ, জেণ্ডাৰ আপোনাৰ মেল ফিমেল, যিটো হয় আপুনি পুৰুষ আৰু মহিলা, যিটো হয় আপুনি ইয়াতে ৰাইট চিন দিব। ইয়াত আপোনাৰ বয়স, যিটো আপোনাৰ 2020 চনলৈকে আপোনাৰ যিমান বয়স হৈছে আপুনি ইয়াতে ডেট অফ বাৰ্থ, আপোনাৰ যিটো ডেট অফ বাৰ্থ সেইটো আপুনি ইয়াতে লিখি দিব। আপোনাৰ ইয়াতে এক্সাম্পলো দিয়া আছে কেন্দ্ৰৰে আপুনি লিখিব লাগিব, সেইটো চাই আপুনি ইয়াতে ডেট অফ বাৰ্থটো লিখি দিব। সেইটো লিখাৰ পিছত আপুনি ঘৰ নাম্বাৰটো আপুনি ফিল আপ কৰিব লাগিব, আপোনাৰ যিটো ঘৰ নম্বৰ হয় আপুনি ইয়াতে লিখিব, আৰু আপোনাৰ লোকেলিটি, লোকেলিটি বসতি, বসতি স্থান আপোনাৰ যিটো হয় আপুনি ইয়াতে লিখিব, এয়া পুলিচ ষ্টেচন যিটো হয় আপোনাৰ ইয়াতে লিখিব আপুনি। তাৰপিছত আপোনাৰ পথৰ নাম, পথৰ নাম আপোনাৰ ঘৰৰ দাঁতিৰে যিটো পথ আপোনাৰ পাৰ হৈ গৈছে সেই পথৰ নামটো আপুনি ইয়াতে লিখিব। ইয়াতে পিনক'ড, আপোনাৰ যিটো পিনক'ড হয় আপুনি ইয়াতে লিখিব। দূৰভাষা, আপোনাৰ মোবাইল নম্বৰটো আপুনি ইয়াতে লিখিব। নেক্সট পেজ, ইয়াত নেক্সট পেজত আপোনাৰ ফেমিলি ডিটেইলছ আহি গ'ল, পৰিয়ালৰ বিৱৰণ। ইয়াত আপোনাৰ প্ৰথম আছে কমিক নম্বৰ, তাৰপিছত আপোনাৰ নাম, বয়স, লিংগ, সম্পৰ্ক স্থিতি, আপোনাৰ এইকেইটা চিৰিয়েল নাম্বাৰত আপুনি প্ৰথম 1, 2, 3কৈ আপুনি তললৈ লিখিব, আৰু নাম আপোনাৰ ইয়াত নামটো আপুনি চিৰিয়েলকৈ তললৈ লিখি যাব, আৰু বয়স, বয়সটো আপুনি ইয়াতে ভৰাই যাব, বয়স যিটো যিমান বয়স হয় আপুনি ইয়াতে লিখি যাব, আৰু ইয়াতে আপোনাৰ যিটো পুৰুষ নে মহিলা আপুনি ইয়াতে লিখিব। ইয়াত সম্পৰ্ক স্থিতি, যিটো আপোনাৰ পৰিয়ালৰ সম্পৰ্ক হয় আপুনি ইয়াতে লিখিব। প্ৰথম আপুনি 1 নম্বৰতে লিখিব, আপুনি যিজনে প্ৰথম আপুনি ইয়াতে 1 নম্বৰতে লিখিব, যিজনে অৰুণোদয়ৰ বাবে এপ্লাই কৰে প্ৰথমে ইয়াতে লিখিব। আৰু ইয়াত DSWDY এইকেইটা যিকেইটা দিছে আপোনাৰ, এইকেইটা কি বুজাইছে আপুনি ইয়াত তলত লিখি দিছে আপুনি চাই ল'ব। ইয়াত ডি মানে কি, বিবাহ বিচ্ছিন্ন, ইয়াতে ডি মানে কি লিখি দিছে আপোনাৰ, বিবাহ বিচ্ছেদ, আৰু এছ মানে লিখি দিছে আপোনাৰ স্বামীৰ পৰা পৃথক, ডাব্লিউ মানে লিখি দিছে আপোনাৰ বিধৱা, ডি ৱাই মানে আছে আপোনাৰ বিকলাংগ। এইকেইটাৰ ভিতৰত যদি পৰে আপুনি ইয়াতে আপুনি ৰাইট চিন দিব যিটো পৰে। নেক্সট আপোনাৰ আহিলে বেংক একাউণ্ট ডিটেইলছ, আবেদনকাৰী বেংক একাউণ্টৰ বিৱৰণ। প্ৰথম আপুনি IFC কোডটো আপুনি ইয়াতে লিখিব লাগিব, আপোনাৰ বেংকৰ যিটো IFC কোড হয় আপুনি ইয়াতে লিখিব। বেংকৰ আপোনাৰ যিটো পাছবুক থাকে তাতে আপুনি ফ্ৰণ্ট পেজত পাই যাব IFC কোডটো, আপুনি সেইটো চাই আপুনি ইয়াতে লিখিব। বেংকৰ নাম, বেংকৰ আপোনাৰ যিটো বেংকত একাউণ্ট আছে সেই বেংকৰ নামটো আপুনি ইয়াতে উল্লেখ কৰিব। ইয়াতে বেংকৰ শাখাৰ নামটো আপুনি ইয়াতে উল্লেখ কৰি দিব, ইয়াতে আপুনি বেংকৰ শাখাৰ নামটো লিখি দিব। বেংক একাউণ্ট নম্বৰ, আপোনাৰ যিটো বেংক একাউণ্ট নম্বৰ হয় আপুনি ইয়াতে লিখিব। পৰিয়ালৰ বাৰ্ষিক আয়, আপোনাৰ যিমান বছৰেকত যিমান ইনকম হয় আপুনি ইয়াতে লিখিব পৰিমাণটো। ইয়াত আহি গ'ল আপোনাৰ ডকুমেণ্টছ, আপুনি কি কি দিব লাগিব ডকুমেণ্টছ, আপোনাৰ সংযুক্ত কৰিবলগীয়া নথি পত্ৰ,
ইয়াতে আপুনি বেংক পাসবুকটো সংযুক্ত কৰি দিব আৰু আপুনি ইয়েছত রাইট চিন দি দিব ইয়াতে আপোনাৰ প্ৰাধান্যতা সমৰ্থন কৰা নথিপত্ৰ সংযুক্ত কৰিব আৰু ইয়াতে আপুনি যদি দিয়া রাইট চিন দিব যদি নিদিয়া আপুনি নোট টিক কৰিব অন্যান্য কোনো নথিপত্ৰ সংযুক্ত কৰিব আপুনি ইয়াতে ইয়াতে আপুনি ইয়েছ কৰিব এইকেইটা আপুনি সংযুক্ত কৰিব লাগিব এইকেইটা সংযুক্ত কৰি আপুনি ইয়েছত টিক মাৰ্ক দি দিব অন্যান্য নথিপত্ৰ আপুনি যিকোনো দিব পাৰে বেংক পাসবুকটো থাকিবই আপোনাৰ আৰু আপোনাৰ পেন কাৰ্ড ভোটাৰ আই ডি কাৰ্ড আধাৰ কাৰ্ড আপুনি সেইকেইটাৰ ভিতৰত দিব পাৰে সেইকেইটা দিয়াৰ পিছত আপুনি ইয়াতে টিক মাৰ্কটো দি দিব আপোনাৰ 3 নম্বৰ পেজত কি আছে চাই লওঁ আহক ইয়াতে আপোনাৰ ঘোষণা দিছে এই ঘোষণাকেইটা আপুনি পঢ়ি ল'ব ভালদৰে এইকেইটা ঘোষণাকেইটা পঢ়াৰ পিছত আপুনি এই ঘৰকেইটাত টিক মাৰ্ক দিব টিক মাৰ্ক দি আপোনাৰ ইয়াত আপোনাৰ ছিগনেচাৰটো আপুনি কৰিব লাগিব ইয়াতে আপোনাৰ ছিগনেচাৰটো কৰি দিব ইয়াতে ইয়াতে ছিগনেচাৰ কৰাৰ পিছত আপোনাৰ এইটো ইয়াতে আপুনি ছিগনেচাৰ কৰাৰ পিছত আপুনি এইটো ফিলআপ কৰিব নালাগে এইটো আপুনি অফিচত ফিলআপ কৰিব আপোনাৰ ফিলআপ কৰা ইমানেই আছিলে এইখিনি আপোনাৰ অফিচত ফিলআপ কৰিব আৰু এইকেইটা ফিলআপ কৰাৰ পিছত আপোনাৰ লাষ্ট আপোনাৰ একনলেজমেণ্ট ৰিচিপ্ট স্বীকৃতি প্ৰাপ্ত পত্ৰ আপুনি এইটো পাব এইটো আপুনি অফিচত যেতিয়া জমা দিব আপুনি এই ৰিচিপ্টটো আপুনি পাব এই ৰিচিপ্টটো আপুনি লৈ আহিব অফিচৰ পৰা আপোনাক এই একনলেজমেণ্ট ৰিচিপ্টটো দি পঠাব ঠিক আছে ইমানেই এনেদৰে আপুনি অৰুণোদয় ফৰ্মখন ফিলআপ কৰি ল'ব এতিয়া আপুনি অৰুণোদয় ফৰ্মখন কেনেদৰে ডাউনলোড কৰিব আপুনি মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত লিংকটো পাই যাব তাতে ক্লিক কৰি আপুনি এই ফৰ্মখন ডাউনলোড কৰিব পাৰিব এই ফৰ্মখন ডাউনলোড কৰাৰ পিছত আপুনি এনেদৰে ফিলআপ কৰি ল'ব ফিলআপ কৰাৰ পিছত আপুনি আপোনাৰ যিটো গাঁও পঞ্চায়ত হয় আপুনি তাতে জমা দি দিব আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ আকৌ লগ পাম অন্য এটা ভিডিঅ'ত